Om Shanti. Khama kidore dan koribo aru khama kidore lobo. Karon ki hoy amar dara bohu dhoronor kam hoi jay ba enuka dhoronor kormo hoi jay. Ami sorry buli kao kintu sorry shobdo tu bor dangor eku energy na thake. Iman dangor eku vibration na thake. Sorry mane khosorasor eta shobdo iar kono asolote vibration nai nohoy jano. Ami bohu kam koru kintu sorry buli kao. কিন্তু সরি বুলি কোৱাৰ পিছতো সেই কামটোৰ যিটো একচন কৰিলো যিটো কাম কৰিলো তাৰ কিন্তু প্ৰভাৱ থাকিয়ে যায় কাৰণ সরি কেনেকে কলো আমি ওপৰে ওপৰে কলো ইন্টাৰনেলি আমি আত্মিকভাৱে সরি বুলি কোৱা নাই এটা কেনেকে আমি জীৱনত মানুহক আসলতে এইখিনি সময় আমি সকলো একাউণ্টতে ক্লিয়ার কৰাৰ সময় যদি কোনোবাই আমাক দুখ দিছিল কোনোবা যদি আমাৰ লগত অপৰাধ কৰিছিল অন্যায় কৰিছিল ঠগিছিল যি নকৰিছিল কিয় তেওঁক আসলতে আমি আমাৰ ফালৰ পৰা যদি আমি ক্লিয়ার নকৰো তাৰ মানে সেই একাউণ্টে বাহি গৈ অৱস্থাটো ডাঙৰ একাউণ্টলৈ সৃষ্টি হয় সরি কেনেকে ক্ষমা কেনেকে আমি দান কৰিব পাৰো আৰু ক্ষমা কেনেকে মাগিম খুব ইন্টাৰেষ্টিং যেটো আমি আসলতে গৈ পেলাই তেওঁক মাগিব নালাগে পৰমাত্মাই এনেকুৱা ধৰণৰ আমাক উপায় দিছে যি উপায় দ্বাৰা আপুনি গৈ তেওঁৰ হাতে ভৰি ধৰি ক্ষমা খুজিব নালাগে বা তেওঁক গৈ পেলাই হাতে ভৰি ধৰি ক্ষমা প্ৰাৰ্থনাও কৰিব নালাগে তেওঁ গম নোপোৱাকৈ কেনেকৈ আপুনি তেওঁক ক্ষমা প্ৰাৰ্থনা কৰিব ইন্টাৰেষ্টিং ন ৰাতিপুৱা অমৃত বেলা 3 বজাৰ পৰা 4 বজাৰ ভিতৰত যিকোনো সময়তে আপুনি সাৰ পাওক সাৰ পাই 10 মিনিটৰ কাৰণে উঠক বিছনাখন এৰি এখন চকীত বহক বহি পেলাই আপুনি যিসকলক আপুনি ক্ষমা কৰি দিব পৰা নাই ইমান দিনলৈ সেই সকলোৰে মুখমণ্ডল আপুনি সন্মুখলৈ ইমাৰ্চ কৰক কৰি সৰ্বপ্ৰথমে আপুনি স্বয়ং ঈশ্বৰ আল্লাহ গড ভগৱান পৰমাত্মাক আপুনি আহ্বান কৰক কাৰণ আমি ক্ষমা কাৰ ওচৰত খুজিছোঁ স্বয়ং ঈশ্বৰৰ ওচৰত নহয় জানো যদি ঈশ্বৰৰ ওচৰত ক্ষমা খোজোঁ তেতিয়াহ'লে সেই মানুহজনৰ ওচৰত গৈ পেলাই ক্ষমা খোজাৰ কোনো কথা থাকিবই নোৱাৰে কাৰণ কি কৰিব ঈশ্বৰ কোন হয় ঈশ্বৰ হৈছে আমাৰ সকলো আত্মাৰ আচলতে ইণ্টাৰনেল ৰিলেশ্যনশ্বিপটো কেৰি কৰি থকা এজন এজন মেছেঞ্জাৰ আমি ঈশ্বৰক যি বাৰ্তা দিম ঈশ্বৰে কি কৰিব সেই বাৰ্তা সেইজনলৈ প্ৰেৰণ কৰিব গতিকে আমি শুই উঠি সেইসকলৰ মুখমণ্ডল যদি ইমাৰ্চ কৰোঁ কৰি পেলাই যদি কওঁ সেই আত্মা বা নামসহ যে মই যদি পূৰ্বজন্মত তোমাৰ লগত কিবা অপায় অমংগল কৰিছিলোঁ তাৰ বাবে মই ক্ষমা প্ৰাৰ্থনা খুজিছোঁ আৰু তুমি মোৰ হৈ পেলাই যদি কিবা অপৰাধ কৰিছিলা মোক যদি তুমি কিবা অন্যায় বিচাৰ কৰিছিলা তেতিয়াহ'লে মই আজি পাহৰি পেলাইছোঁ মই তোমাক ক্ষমা দান কৰিছোঁ তুমি জ্ঞানস্বৰূপ প্ৰেমস্বৰূপ আনন্দস্বৰূপ মই তুমি যেনেকুৱা তেনেকেই গ্ৰহণ কৰিম আৰু মই তোমাক আজিৰে পৰা ক্ষমা দান কৰিছোঁ তোমাৰ আৰু মোৰ সম্বন্ধ একত্ৰ আমি এটা পৰিয়ালৰে স্বয়ং ভগৱানৰ সন্তান মই তুমি যেনেকুৱা তেনেকেই গ্ৰহণ কৰিম আৰু আজিৰে পৰা কেৱল মোৰ পৰা তোমালৈ শুভকামনা শুভভাৱনাৰ বন্যা বাব মই তোমাৰ দশু দিশ উন্নতি কামনা কৰিছোঁ আৰু মই তোমাক ক্ষমা দান কৰিছোঁ এনেকৈ যদি ক্ষমা দান কৰা হয় মানে এনেকুৱা কিছুমান সম্বন্ধ আছে যিবিলাক সম্বন্ধ জোৰা লগাৰ এনেকুৱা লাগে কেতিয়াবা কৈ দিয়া হয় ন কি যে নাই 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 মই আৰু তেনেকুৱা সম্বন্ধ গঢ়িব তাৰ লগত বা তাইৰ লগত বা অমুকৰ লগত মই তেনেকুৱা সম্বন্ধ আৰু গঢ়িব নোৱাৰোঁ কিন্তু এই উপায়ৰ দ্বাৰা এইবাৰ যি সম্বন্ধ গঢ়িব সেই সম্বন্ধ কিন্তু চিৰযুগমীয়া হ'ব আৰু প্ৰতিটো সম্বন্ধই আমাৰ বাবে খুব বেছি লাভৱান হ'ব আৰু আমি লাহে লাহে সকলোৰে অন্তৰ জয় কৰিবলৈ সক্ষম হ'ম Om Shanti.